হাই হেল্ল' নমস্কাৰ মই যশমন্ত আপোনাক স্বাগত কৰি বিংন চেনেলটো পুনৰ গোটেই ইণ্টাৰেষ্ট আপোনাক ৱেলকম কৰিছোঁ আৰু আজিৰ ইণ্টাৰেষ্ট ভিডিঅ'টো আজি আমি এ টু জেড প্ৰেছ আপোনাৰ অ' টি পলিচি সাত হাজাৰ চাৰিশ তেয়েশী নৰ্চ অফিচৰ পোষ্ট ডিছকচন কৰিব পূৰা ভালছে ভিডিঅ' লাগে দেখোন আপোনাৰ যা সু ডাউট অঁ আপোনালোকৰ আপ্লাই প্ৰ'চেছ কেমি ক'ব কৰিবি পূৰা ভাল সেই কৰিবে সেই ভাল ভাৱে মই আপোনাক বুজাইছোঁ আপোনাৰ চাৰ্টিফিকেট নম্বৰ কেৱে মাৰ্কচিট নম্বৰ ক'ৰবাত দিব এই সবুবিধ আজি আমি ভিডিঅ'টো ডিছকচন কৰিছে আপোনালোকে নিশ্চিত ভিডিঅ'টো লাষ্টু আদি ভিডিঅ'টো আপোনালোকে

এইটি লগইন উপরে ক্লিক করবে ঠিক আছে আর লগইন উপরে ক্লিক কলে কব আপনারি দেখুন আপ যদি আপনার নয় ইউজর পুরা হয়ে থাকে নয়া ইউজার হয়ে থাকে জমা বি পূর্ণ ও ট্রিপসে আপ্লায়ে করে না দে আপনার এটি আপ্লা অনলাইন কো যাই কাইকি আপন নিউ ইউজার কো ক্লিক করি আপনার সব ডকুমেন্ট দেওয়া পড়বে এ নিউ ইউজর উপরে আপনার টিকি ভিডিওর লাস্ট আগে কে রকিবি দেখুন মুখে ইউজার ঠিক আছে সে কোন করবে না লগইন ইন উপরে ক্লিক করি দেখুন লগ ইন উপরে ক্লিক করি আপনার দেখে লগইন ইন্টারে ক্লিক কলে এইভাবে ইন্টারফেসটি আসবো যে আপনার

ইমেল আই ডি আপোনাৰ ফোন নম্বৰ দেন আপোনাৰ চিম্পী ক'ম কৰিব প্ৰ'চু ক্লিক কৰোঁ দেন প্ৰ'চকটো এই ক্লিক কলপু আপোনাক কিছু এই ভাল আপোনালোকৰ ফৰ্ম টি আছিবি ৰেজিষ্ট্ৰেশ্যন ফৰ্ম লেখা হৈছিল আউ মেইন ইম্পৰ্টেণ্ট দেখোন চিলেক্ট আন আডভৰ্টাইজমেণ্ট আটাইজ পোষ্ট ফৰ ৰেজিষ্ট্ৰেচন তি চিলেক্ট উপ ক্লিক কলে দেখোন আপোনাৰ কিছু এই ভৰি গোটেই ইণ্টাৰফেচ আ যোনকে দেখোন আপোনাৰ যি পোষ্টৰ আডভৰ্টাইজমেণ্ট নম্বৰ এই আপোনাক শ' কৰি থাকিব দেন দেখোন আপোনাক এতিয়া ফাৰ্ষ্ট গোটেই অপশন আচিব হাভ য়ু বিন ডিভাৰড

ইয়াৰ ওড়ীয়া লাঙুৱেজ পাছিং ষ্টাণ্ডাৰ্ড ত' আপোনাৰ ক'ৰ লেবুল যায় আপোনাৰ সেইটোৱে আপোনাক চুজ কৰিব পাৰিব এই আপোনালোকে ক্লিক কৰোঁ আপোনাক কিছু এইভাৱে অপশন টি আছিল আপোনাৰ এই ক'ম কৰিব আপোনাক বুজাই দিয়ে পূৰা মিডিল স্কুল এগামিনেচন যদি আপোনাৰ পাছ আউট কৰি থাকিব আজে এয়া লাংুৱেজ হিচাপে যোন সপ্তম পাখা পাখি যদি পাছ কৰি আজে ওড়িয়া লাংুৱেজা হিচাপে দেন আপোনাৰ এই ক্লিক কৰোঁ নহ'লে আপোনাৰ যদি মাৰ্টিকুলেচন আপোনালোকৰ ওড়িয়া ওড়ি লাঙুৱেজ আজে চবজেক্ট নিন আপোনাৰ এই ক্লিক কৰোঁ ঠিক বহুত পিলা আপোনালোকৰ চি বি এছ ষ্টাণ্ডাৰ্ডটো হৈ নাথাকে বহুত পিলা এই থ্ৰী হি ক্লিক কৰিবলৈ যাওঁ ভাবুচি কি বহুত পিলা হিচাপে ঠিক অঁ দেন দেখি থাকিছে আপোনালোক এইটো হ'ল আপোনালোকৰ এম ই ষ্টাণ্ডাৰ্ড ওড়িশা চাৰ্টিফিকেট যদি অঁ দেন আপোনাৰ এম ই ষ্টাণ্ডাৰ্ড আপ্লাই কৰি পাৰিব এইয়া হ'ব যিমান আজি এ লাংজ সবজেক্ট নাথাকে গোটেই স্পেচিক এক্সাম দিব পাৰিব ঠিক কিন্তু আপোনালোকৰ প্ৰায় এই আপোনালোক ক্লিক কৰিব যদি আপোনাৰ চি বি এছ ইয়ে আট্ৰিকে আপোনাৰ এম এল আজে লাঙুৱেজন তাৰপৰা আছে ডিষ্ট্ৰিক্টাৰ টু আপিয় ইন দিক্ৰুটমেণ্ট এনে আপোনাৰ ক'ৰজামিনে দেইটা চিলেক্ট কৰিব পাৰিব আৰু এই আপোনালোক চিলেক্ট কলে আপোনালোকৰ সব ডিষ্ট্ৰিক্ট যেতিয়া ডিষ্ট্ৰিক্ট আপোনাৰ ৰূপ ডিষ্ট্ৰিক্ট আপোনালোকে আপোনালোকৰ নিজ ডিষ্ট্ৰিক্ট অনুযায়ী বা আপোনাৰ সুবিধা অনুযায়ী আপোনাৰ ডিষ্ট্ৰিক্ট পাখ হ'ব বা যিবি আপোনাৰ নিশ্চিত এই চিলেকচন কৰবে ঠিক আছে তাৰপৰা দেখোন এই চিলেকচন আছিলে অফ ওর ডাউন আরো সোন বেলো দি রিআরেঞ্জ তো কন কহিলা ন আপোনাৰ পোষ্টং প্ৰিফৰেন্স যদি আপোনাৰ পাওঁ আপোনাৰ সেই কোঁঠি আপোনাৰ পোষ্টং পাৰিব সেই প্ৰিফাৰেন্সকলে আপোনাৰ চিলেক্ট কৰিব এই আপোনাৰ ক্লিক কলে আপোনালোক সবু যেতিয়া ৰছ্ৰিক্ট হেডকুৱাটৰ আৰু আপোনাৰ মেডিকা কলেজ আপোনাক সবু চ' কৰি যিপাৰিব আপোনাৰ প্ৰিফাৰেন্স অনুসাৰে বা আপোনাৰ ইচ্ছা অনুসাৰে কোষ্ট আপোনাৰ এই হিচাপে বা পাৰিব আৰু এইটাই অসুবিধা হ'ব মোবাইল বা প্ৰ'ব্লেম হ'ব আপোনাৰ সেই পি চি বা আপোনালোকৰ সাইবৰ কুবু যাইকি কৰোঁ ঠিক ঠিক আছে তাৰপৰা দেখোন তাৰপৰা আপোনাক চিম্পলি যা দে আপোনাৰ জেণ্ডৰ দেন আপোনাৰ সব কাটাগৰী দেন আপোনাৰ সোচিয়েল এজুকেশ বাকাৰ্ড ক্লাছে যোন আপোনাৰ এ চি বি চি বুলি আপোনাক এইবোৰক পাৰিব চাৰ্টিফিকেট আপোনাক পৰ দে কিন্তু আপোনাৰ কাটাগীৰি ক'ত বিলংিং কৰোঁ দেও দেখোন আপোনালোক গোটেই তিনিটা ইম্পৰ্টান্ট পইণ্ট অঁ তিনিটা ইম্পৰ্টেণ্ট পইণ্ট ক' নহ'ব এই আপোনাক স্পেচিয় প্ৰভিজন ঠিক আছে স্পেচিয়ে আপোনাক গোটেই ক' আছিলা না ৰেণ্ডৰ সৰ্ভিস আজ এ কণ্ট্ৰাকচু নৰ্চিং অফিচাৰ অডৰ অ' এছ ফামিলি ৱেলকিম ফৰ আণ্ড ফৰ আশা ত যদি আপোনাৰ আশা হিচাপে কাম কৰি বা ওড়িশা নৰ্চিং চৰ্ভিস অৰ্ডাৰ কিছু আপোনাৰ অঁ কি তাৰিখে আপোনাৰ মানে বেনিফিট ৰহবিলাক ফামিলি ৱেলফেয়াৰ অৰ্ডাৰ ৰ এন এচ এম অ ক্লিক কৰোঁ দেন আপোনাৰ তাৰ যি ৰ আপোনাৰ এক্সপিৰি চাৰ্টিফিকেট আপোনাক এই প্ৰভাইড কৰিব পাৰিব দেন আপোনাৰ চকেণ্ড পইণ্ট দেখোন ৰেণ্ডৰ চৰ্ভি আজৰ্ম কোভিড নাইণ্টিন যোনটো কি আপোনালোকৰ এই বৰ্ষ ইণ্ট্ৰড্যুচ হৈ

আপোনাৰ অট'মেটিক কালকুলেট হৈ যাব আপোনালোক কেতিয়া এজ বুলি দেন দেখোন এইম দেন তাৰ মিডিল নেম দেন এতিয়া আপোনালোকৰ আপ্লিকেণ্ট লাষ্ট নেম দেন আপ্লিকেণ্টছৰ বাপা নাম বা আপোনাৰ হজবেণ্ডৰ নাম দেন তাৰপৰা আপোনাৰ ৰ পৰচন চিলেক্টেড এভৱ ঠিক আছে যা আপোনাৰ দে আপোনাৰ বাপা নাম ৰা দেন আপোনাৰ মা নাম ৰা এই সবুক আপোনাৰ দেন আপোনাৰ জি মেল আইডি নম্বৰ কু আপোনাৰ পোৰ্ট কৰিব আপোনালোকৰ টেন ডিজ মোবাইল নম্বৰ যোন আক্টিভেট সবুৰে ৰোহি সেইটোক আপোনাৰ প্ৰ'ভাইড কৰিব লগ ইন য়ুজৰ নেমু আপোনাৰ প্ৰ'ভাইড কৰিব আপোনাৰ নেমু দেই কৰি লগ ইন কৰি থাকিব দেন আপোনাৰ ৰেজৰ চিগনেচৰ আপোনাৰ গোটেই পেপৰৰে আপোনাৰ চিগনেচৰ টি কৰাৰ অঁ আৰু তাক এই অপলোড কৰিবাৰ অঁ আৰু যদি আপোনাৰ পূৰ্ব ছিগনেচৰটো চেঞ্জ কৰিব দেন এতিয়া আপোনাৰ ক্লিক হিয়ৰ ইফু ওৱান টু চেঞ্জ সিগনেচৰ মাৰিব আকৌ অপলোড কৰি দিব অপলোড কলাপু আপোনালোক এইভাৱে কিছু অপচন আছে যোন আপোনাক কাপচা টি এণ্টৰ কৰি এতিয়া আপোনালোক গোটেই কনচেণ্ট আচিব কনচেণ্ট উপ ক্লিক কৰিবাৰ অলপ ঠিক আছে ক্লিক কলপ আপোনাক তলু স্ক্ৰ কৰি এিভ্যু উপ মাৰিবাৰ অ প্ৰিভ্যু মিলে আপোনাৰ আছিল যাব যা আপোনাৰ চব্মিট কলে যা সব আপোনাৰ দিলে ঠিক অঁ কি নাই আপোনাক গোটেই অপচন আচিব দেন আপোনালোকৰ যদি ঠিক অঁ দেন আপোনাৰ নেক্সট বুলি ক্লিক কৰোঁ আৰু নেক্সট বুলি ক্লিক কলপেৰে দেখোন আপোনাক কিছু এইবুলি ইণ্টাৰভ্যু আছে য' তিৰকাৰ অঁ দেখোন এতিয়া আপোনাৰ ৰেজিষ্ট্ৰেচন ডিটেইলছ আপোনাৰ কম্প্লিট হৈ যায় আপোনালোকৰ এতিয়া ৰাাইট হৈ যায় দেন দেখোন এই সব ক্ৰছ আছে আপুনি এইবোৰ ঠিক কৰিবিহ্ন উপ টিকচিহ্ন আপোনালোকৰ হেবাৰ অঁ গ্ৰীণ নে ঠিক অঁ দেন দেখোন ৰেজিষ্ট্ৰেচন ডিটেইলছ আপোনালোকৰ কম্প্লিট হৈ যায় আপোনালোক

उनसिल तो आप नर्सी सार्टफिकेट रोलास्ट्रेसन सार्टिफिकेटार अच्छी तो आदमी आप सार्टिकेट नंबर देक्युमेंट इश्यू केस्युंगटर किए नाशा नर्सेस अंड मिड वाइफ रेज्रेसन काउनसिल ये निश्चिंत मन रखे ठीक है, को है को से जो डक्यूमेंट को अपलोड भी कर मेनली हंड्रेड के फाइव हंड्रेड के रही दरकार तो देखो रेज्रेसन सार्टिफिकेट आपके

ৰেষ্ট্ৰেচন চাৰ্টিফিকেট টেন্থ আৰু আপোনাৰ আধাৰ কাৰ্ড এই সবুৰ ডিটেইলছ আপোনালোক আপোনালোকৰ এই সব এইবোৰ ডিটেলছ আ ঠিক আছে দেন তাৰপৰা দেখোন তাৰপৰা আপোনাক কণ কৰিব আপোনাক নেক্সট ষ্টেপে ক্লিক কলে দেখোন আপোনাৰ এই ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ আপোনালোক সকচেছ হৈ যায় প্ৰিভিউ ৰেজিষ্ট্ৰেচন বিকচেছ হৈ আহিছে দেন ডকুমেণ্ট ডিটেলছ আপোনালোক সকসেছ হৈ যায় এই আপোনাক ক'ব নৰ্চনাল ডিটেইলছ ঠিক অঁ এইবোৰ ফিলপ কৰিবলৈ আপোনাক ক'ম কৰিব পাৰিব দেখোন এতিয়া আপোনাক ৰাইট চাইডে আপ্লাই নাও বুলি গোটেই শ' কৰি ঠিক আছে এই আপ্লাই নাও উপ আপোনালোক এই ক্লিক কৰিব আপ্লাই নাও উপ ক্লিক কলে দেখোন আপোনালোকে

যা সুবু অপচন অঁ ইয়াৰ চে কৰিব পাৰিব দেখোন ফাৰ্ষ্ট অপচন আপোনাৰ ৰসনাল ডিটেলছ তাৰপৰা ৰড্ৰেছ ডিটেলছ তাৰপৰা কোৱা ৰ আপোনাৰ ক্ৱাফিকেশ্যন ডিটেলছ তাৰপৰা এটা অপলোড ডকুমেণ্ট ডিটেলছ তাৰপৰা ৰলফ ডিক্লোৰেচন তাৰপৰা ৰং ফাৰ্ষ্ট দেখোন আপোনালোকৰ পৰ্চনা ডিটেলছ পৰ্চনা ডিটেলছ দেখোন আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ এই শ' কৰি দেই দেন দেখোন এই আপোনাৰ পোষ্ট বিং আপ্লাইড ফৰ এই আপোনালোক শ' কৰি দে ডিষ্ট্ৰিক্ট আপোনালোকৰ কোন কোন প্ৰিফেৰেন্স দিছা আপোনালোকৰ এই শ' কৰি দেই দেেন দেখুন নক্স টেজে আপনার কিন্তু না আপনার মারাট্রা স্টার্টার যেটা কি অনম্যারিড কি ম্যারেড দেন আপনার ন্যাশনালিটি ইন্ডিয়ান হিন্দুইজিম কি আপনার যা বি রিলিজন থাকি দেন আপনার এটি দেখুন এন্টর ভিজবুল আইডেন্টিফিকেসন মার্ক তো ভিজিবুল আপনার গোটা মার্ক আপনার এটি লিখিপারে যেটা সমস্ত তো আপনার ঠিক আছে দেখুন এটি আপনার কি ইজ এনি অফ ফ্যামিলি মেম্বর ইজ ওয়ার্কিং ইন দ স্টাফ সিলেকশন কমিশন যদি আপোনালোকৰ কি ৰখা অফিচ সেই কাম কৰোঁ আৰু নহ'লে আপোনাৰ নো চুজ কৰ নো চুজ কৰি আপোনাৰ এইব অপচন চুজ কৰোঁ আপোনাৰ নেক্সট ষ্টেজ আছে ক' না আড্ৰেছ ডিটেলছ ঠিক অঁ এই আপোনালোকৰ পৰ্চনা ডিটেইলছ টি সৰিক্স ষ্টেজ আছিলে আড্ৰেছ ডিটেলছ আটেল আপোনাক যাওঁ ৰখি এতিয়া আপোনাৰ কেয়াৰ অফ এতিয়া আপোনাৰ ভিলেজ নেম আপৰ পোষ্ট অফিচ আপোনাৰ পুলিচ ষ্টেচন আপোনাৰ ষ্টেট আপোনালোকৰ ডিষ্ট্ৰিক্ট আপোনাৰ তহচিল আপোনাৰ পিন্কোড আপোনাৰ অল্টৰনেট জিমেল আইড এই সবুকু পূৰা ভাল ফুলফিলমেণ্ট কৰিব নেক্সট ফুলফিলমেণ্ট কলপেৰে আপোনাক নেক্সট ষ্টেজ আছিল নেক্সট ষ্টেজ আপোনাক ক'ত কৰিব পাৰিব দেখোন যোন আপোনালোকৰ কোৱাফিকেশ্যন ডিটেলছ কাফিকেচন দেখোন আপোনাক যাওঁ আপোনাৰ ইম্পৰ্টেণ্ট ৰ'ব পাৰিব দেখোন টেনথৰে আপোনালোকৰ যি টেন্থ এচেছ চি অৰ্ ইকোবাল কি নাই দেন আপোনালোকৰ চিলেক্ট কোৱাফিকেচন যোন আপোনালোকৰ টেন্থ এচেছ চি দেন ইয়াৰ অফ পাছিং দেন আপোনালোকৰ স্কলেজ নেম বুলি দেন আপোনাৰ বোৰ্ড কণ আপোনাৰ পূৰা স্কুল নেম যদি স্কুল নেম আপোনাৰ আছো নেকি ডাইৰেক্ট আপোনাক এইণ্ট্ৰি হি কৰা ঠিক অঁ মানুহলি আপোনাক এণ্ট্ৰি কৰিব পাৰিব দেন তাৰপৰা আছিল ক' না চিলেক্ট গ্ৰেডিং চিষ্টম আপোনাৰ ক'ৰ গ্ৰেড থাকে আপোনাৰ এই কোন চিলেক্ট কৰিব মাৰ্ক আউটাল মাৰ্ক আপোনাৰ টোটাল মাৰ্কু কেনে মাৰ্ক ৰখি সেই হিচাপে আপোনালোকৰ গ্ৰেডিং চিষ্টম থ যদি আপোনালোকৰ পইণ্ট বেচিছ আপোনাৰ এই চুজ কৰি পাৰিব ঠিক আছে দেন তাৰপৰা আপোনালোকৰ এণ্টৰ মাৰ্ক ছিক্য়োৰ্ড তাত মাৰ্ক ৰখি এটা আপোনাৰ চিক্য়োৰ্ কৰিবি আৰু টোটা মাৰ্ক এটি কেতিয়া আপোনালোকৰ লেখিব দেন অট'মেটিক আপোনাৰ পৰেণ্টেজ কালকুলেট হৈ যাব এই পচেণ্টেজ ঠিক অঁ নাই ভুল অঁ আপোনাৰ কালকুলেট কৰি দেখি নি দেখোন তাপে এতিয়া আছিলে কোন আপোনাৰ অদ এণ্টৰ চাৰ্টফিকেট নম্বৰ আও গোটেই আছিলে এণ্টৰ মাৰ্ক চিট নম্বৰ ঠিক আছে টেনথৰ চাৰ্টফিকেট নম্বৰ আৰু আপোনাৰ মাৰ্কচিট নম্বৰ কেখি দেখোন দেখি না আপোনালোকৰ গোটেই ৰিৰিয়েল নম্বৰ আৰু গোটেই ৰফিকেট নম্বৰ ঠিক আছে তাৰ্টিফিকেট নম্বৰটাই আপোনাক যি মাগিছে চাৰ্টফিকেট নম্বৰ আপোনাক সেইটা দ্বাৰ অঁ আপোনাক যি মাৰ্ক চিটা মাগিছে আপোনালোকৰ টেনথৰে গোটেই হিচিফিকেট মিলুৰা ঠিক আছে তো টেন সার্টিফিকেট যার ডবল মিলা ঠিক আছে সেমান দেবে যার সিঙ্গল অনেক কম করবে না সার্টিফিকেট নম্বর জায়গায় সে সার্টিফিকেট নম্বর দেবে আপ আপনার মার্কশিট নম্বর জায়গায় আপনার এই সিরিয়াল নম্বরটা হি দেবে

প্লছ টুৰ সব ডিটেলছ দে আপোনালোকে এইভ কৰিবাৰ অতি চেভ কালে দেখোন আপোনাক নেক্সট ষ্টেপ কুকু যাব পাৰিব নেক্সট ষ্টেপ্ৰে দেখোন আপোনাক জি এন এম বা আপোনাৰ বি এছিক বি এছ নৰ্ৰ সব ডিটেলছ দিব পাৰিব যোনক আপোনাৰ ক' ই পাছ আউট আপোনালোকৰ কালিফিকেশ্যন দেন আপোনাৰ ক'ৰ ইউনিভৰছিটিট বা ক' কলেজ পাছ আউট দেন দেখোন দেন আপোনালোকৰ কম দেখি না আপোনালোকৰ বোৰ্ড ক'ত ঠিক আছে আপোনালোকৰ উৎকল য়ুনিভৰ্টি বোৰ্ড ন আপোনাৰ সম্বলপুৰ ইউনিভৰচ বোৰ্ড এইসক আপোনাৰ চিলেক্ট কৰিব চিলেক্ট গ্ৰেডিং চিষ্টম আপোনাৰ গ্ৰেড চিষ্টম আপোনালোকৰ স্কোৰিং চিষ্টম আপোনালোক চিলেক্ট কৰিব আপোনাৰ কেতিয়া কৰিছিলে ঠিক আছে আপোনাৰ কালকুলেট কৰি লিখিব তাৰপৰা আপোনাৰ পৰচেণ্টেজ বিটমেটিক কালকুলেট হৈ যাব দেন তাৰপৰা দেখোন এই আপোনালোকৰ কোন আছিল এণ্টৰ চাৰ্টিকেট নম্বৰ আপোনাৰ এণ্টৰ মাৰ্ক চিট নম্বৰ ঠিক আছে জি এন এম ৰে আপোনালোকৰ এণ্টৰ যি চাৰ্টিফিকেট নম্বৰ দিছে চাৰ্টফিকেট নম্বৰ আটাই মই আপোনাক দেখি দেউতা এইটাই হ'ব আপোনাৰ মাৰ্কশিট ঠিক অঁ মাৰ্কশিটে আপোনালোকৰ যি মাৰ্ক যাচু আপোনাৰ চিকুৰি কৰি থাকিব আও মাৰ্কিশটে আপোনালোকৰ কিছু চাৰ্টফিকেট নম্বৰ নাইপি মাৰ্কচিট্ৰ আপোনাৰ ক'ৰ দিয়ে মাৰ্কচিট নম্বৰ এতিয়া আপোনালোকৰ ৰ'ল নম্বৰ কেই আপোনাৰ মাৰ্কশিট নম্বৰ হিচাপে দেখিব ঠিক আছে এতিয়া কিছু কনফুজ হোৱাৰ নাই আপোনাৰ দেখোন আপোনাৰ চাৰ্টিফিকেট নম্বৰ ক'ত চাৰ্টিফিকেট নম্বৰটাই দেখোন আপোনালোকৰ ক'ৰ পৰা ন আপোনাৰ লেখা হ'ব ওড়া নৰ্চেছ এণ্ড মিডাইফ একজামিনেছন বোৰ্ড ঠিক অঁ গোটেই আপোনালোকৰ একজামিনচন বোৰ্ড আৰু গোটেই আপোনালোকৰ ৰেজ্ৰেশ্যন কাউনচিল ৰেজিষ্ট্ৰেশ্যন যিটো লেখা হৈছি এতিয়া এটা সেইটোৱে হ'ব আপোনাৰ ৰেজ্ৰেছন নম্বৰ তই আপোনাৰ চাৰ্টফিকেট নম্বৰ তই দেখোন চাৰ্টিকেট্ৰ যি এই ৰেজ্ৰেছন নম্বৰ এইটাকৈ আপোনাৰ চাৰ্টফিকেট নম্বৰ ঠিক আছে এয়া হি আপেনে দাৰ্টিফিকেট নম্বৰ হিচাপে তই এইবোৰ ফুলফিলমেণ্ট কলপেৰে আপোনালোক এইভ উপ ক্লিক কৰাৰ অঁ চেভ উপে ক্লিক কলা দেখোন আপোনালোক কিছু এই ইণ্টাৰভেষ্ট আছে যদি আপোনালোকৰ যাওঁ আপোনাৰ দি আপোনাৰ সেইবোৰ ডিটেইলছ আপোনালোক শো কৰি যাব ঠিক আছে তাৰপৰা আপোনালোক ক'ৰবাৰ দেখোন তাৰপৰা আপোনালোকক নেক্সট য'ত ৰে আপোনালোকৰ অপলোড ডকুমেণ্ট ডিটেইলছ ঠিক অঁ ডকুমেণ্ট ডিটেলছ আপোনাৰ কি কিছু করিব নাই জোড়কে আপন কেবল ফটো আপলোড করিব আর আপনি দেন ফটো আপলোড করছারা পরে নেক্সট স্টেপ আপন

আপোনালোক গোটেই আছিল যাব ক' না গোটেই টিক মাৰিব আছিলে আপোনাৰ টিক মাৰিকি এতিয়া আপোনাৰ প্ৰিভি ইউৰ আপ্লিকেশ্যন ফৰ্ম ক্লিক কৰিব আপোনাৰ আপ্লিকেশ্যন যা সবমিট কৰিবক যাওঁ সেই সব ঠিক অঁ বুলি আপোনাক গোটেই আও গোটেই নেক্সট ষ্টেপ্ৰ আপোনালোক দেখাই দিব দেন আপোনাক দেখোন আপোনাৰ যা সবু সবমিট কলে সেইটোৱে আপোনাৰ ঠিক অকি ভি যদি ভুল থাকে আপোনাক এইট কৰিব গোটেই অপশ্ছন দিছে

कमेंट करندو আমি তার রিপ্লাই দেবা পে চেষ্টা করিব তো ঠিক হ জি নেক্সট দেখাবা গ আমি এনটু ইন্টারেস্টিং আপডেট ভিডিও সহই তো তো আজি বাই রইলি জয় জগন্নাথ